আজিকালি আমাৰ আগৰ দিন ইমানখিনি নাছে, আজিকালি ইমান ছোৱালীবোৰে আমাৰ ছোৱালীবোৰে আৰু মহিলাসকলে ইমান ক্ৰিকেটত সুবিধা পাইছে আৰু সেই হিচাপে আমাৰ ছোৱালীবোৰ খুব ভাল খেলি আছে অসমৰ, মানে যিমান আমি আণ্ডাৰ ফিফটিন আজি যিখন খেলা আৰম্ভ হৈছে আণ্ডাৰ ফিফটিনৰ, তাৰ কিছুদিন আগতে আমাৰ এখন ছিনিয়ৰ খেলাও হৈ গৈছে ইণ্টাৰ ডিষ্ট্ৰিক্টে, তাতো আমাৰ ছোৱালীবোৰে খুব ভাল কাম কৰিছে আৰু বহুত ইম্প্ৰুভ হৈছে, আগতকৈ বহুত ইম্প্ৰুভ হৈছে, যিহেতু এ চিয়ে আমাৰ আসাম ক্ৰিকেট এছ'চিয়েশ্যনেও খুব ভাল কাম কৰি আছে আমাৰ ছোৱালীবোৰৰ কাৰণে, প্লাছ গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যনে খুব ভাল কাম কৰিছে আমাৰ ছোৱালীৰ কাৰণে, যাৰ কাৰণে আমাৰ আজি উমাই ইণ্ডিয়া খেলিবলৈ মানে সক্ষম হৈছে। খুব বেছি আমাৰ ছিলেকশ্যনো ইমান ভাল হৈছে আৰু চব আটাইবোৰক মই ক'ব যে ইমান বেছি আমি সুবিধা পাইছোঁ আমাৰ সেই হিচাপে আমাৰ ছোৱালীবোৰো ভাল খেলি আছে, এনেকুৱা নহয় যে আমাৰ যিকাৰণে আজি আমাৰ ইণ্ডিয়া খেলিবলৈ আমাক সক্ষম হৈছে আমাৰ উমা ছেত্ৰী ছোৱালী মহিলাখিনিৰ কথা কৈছোঁ। তাৰপিছত আৰু যে ফিউচাৰত আমি আশা ৰাখিছোঁ যে বহুত ভাল ছোৱালী বহুত ভাল খেলিব, তেনেকুৱা বহুত এনেকুৱা চেষ্টা চলি আছে আমাৰ, সেনেকুৱা ছোৱালী আহিও আছে, সদায় চেষ্টা অসম ক্ৰিকেট সন্থাই বা গুৱাহাটী স্পৰ্টছে বহুত সদায় চেষ্টা কৰিছে যিখিনি সুবিধা মানে দৰকাৰ ছোৱালীবোৰক সকলো সুবিধাই পাইছে, খালি আমাৰ ছোৱালীখিনি ভালকৈ খেলিলেই হ'ল আৰু ভাল মনোভাৱেৰে মনোভাৱেৰে খেলিলে আমাৰ ছোৱালী নিশ্চয় ওপৰলৈ যাব বুলি আশা ৰাখিছোঁ। প্ৰতিযোগিতাৰ মূল লক্ষ্যটো আমাৰ আণ্ডাৰ ফিফটিনৰ গাৰ্লছৰ কাৰণে কৰা হৈছেতো, এইটো এই আমাৰ গ্ৰাছৰুট লেভেলৰ পৰা আমাৰ প্লেয়াৰ ওলোৱাৰ আমাৰ প্ৰথম উদ্দেশ্য, গ্ৰাছৰুট লেভেলৰ পৰা আমি যদি প্লেয়াৰ ওলাব নোৱাৰোঁ তেতিয়া ডাঙৰ হ'লে অলপ অসুবিধা হয়। আৰু এতিয়া এইখন আমাৰ এছিয়াৰ টুৰ্ণামেণ্ট আমাৰ গুৱাহাটীত অনুষ্ঠিত হ'ব, এটা গ্ৰুপৰ খেল, সেই গ্ৰুপৰ খেলবোৰ অনুষ্ঠিত কৰিবৰ বাবে গুৱাহাটী ক্ৰীড়া সন্থাক এছিয়াই আমাক দায়িত্ব দিছে। আৰু আমাৰ আজি এই টীমকেইটা হ'ল গুৱাহাটীত খেলিব লগা টীমকেইটা হ'ল, মই আপোনাক কৈ দিছোঁ, গুৱাহাটী আছে, নাহৰকটীয়া আছে, চৰাইদেউ আছে, শিলচৰ আছে, বোকাখাট, নাজিৰা আৰু কলিয়াবৰ, আমাৰ গুৱাহাটীত তেওঁলোকৰ খেলখন হ'ব, এটা গ্ৰুপ এ গ্ৰুপ আৰু বাকী বি চিটো বাহিৰত হ'ব তেওঁলোকৰ, এইটো এটা কাৰ্বি আংলঙত হ'ব আৰু ফাইনেল মেচ এইটো পিছত আমাক বোধ কৰোঁ গুৱাহাটীতে দিব যেন পাইছোঁ, কিন্তু এতিয়াও একো কনফাৰ্ম হোৱা নাই। আৰু আমাৰ ডেইলি দুখনকৈ খেল হ'ব, ডেইলি কৈছা দুটা যাব, দুটা যাব। আশা এয়ে আছে যে অসমৰ যিটো মহিলা ক্ৰিকেটৰ বিশেষ মই কওঁ, মহিলা ক্ৰিকেটাৰসকল বহু বছৰ ধৰিয়ে ক্ৰিকেট খেলি আছিল, কিন্তু আজি যিটো উমা ছেত্ৰীয়ে প্লেটফৰ্ম পাইছে এইটো আমি সোণাৰী আখৰেৰে লিখি থ'ব লাগে, কাৰণ 70-80 বছৰৰ পাছতো অসমৰ মহিলা বহুত ভাল খেলিছিল, খেলাৰ পাছতো তেওঁলোকে কোনো ধৰণৰ প্লেটফৰ্ম পোৱা নাছিল, আজি যিটো প্লেটফৰ্ম পালে আৰু তেওঁলোকে যদি নিজা প্লেয়াৰ যিমানখিনি আছে তেওঁলোকে যদি পুৰা হাৰ্ডলি নিজৰ পাৰফৰ্মেঞ্চখিনি দিয়ে, ইণ্ডিয়া জুনিয়ৰ কওক ছিনিয়ৰ কওক প্ৰত্যেকটা টীমত আহিব, কিন্তু তেওঁলোকে নিজৰ টেলেণ্টখিনি পাব্লিকলি দেখাব লাগিব, কাৰণ আজি উমা হওক ৰিয়ান পাৰাগে হওক তেওঁলোকে যোগ্যতা আছিল কেনে তেওঁলোকে সুযোগটো পাইছে, কিন্তু এনেকৈ আৰু অসমত আগৰ আৰু এতিয়াৰ মাজত জমিন আসমানৰ পাৰ্থক্য আছিল, আগতে বহুত ডিষ্ট্ৰিক্ট নাছিলে, এতিয়া গোটেই 36 ডিষ্ট্ৰিক্ট প্ৰত্যেকটা মানে ডিষ্ট্ৰিক্টে পাৰ্টিচিপেট কৰি আছে ইণ্টাৰ ডিষ্ট্ৰিক্ট, চ' প্লেয়াৰখিনিয়ে জনাটো উচিত যে আপোনাৰ টীম এটাত 15টা ছোৱালী লাগে আৰু তেওঁলোকে ডিষ্ট্ৰিক্ট এটাকৈ ৰিপ্ৰেজেণ্ট কৰিলেও নহয়গৈ, 36টা ডিষ্ট্ৰিক্ট আছে, তো 2-3খন ডিষ্ট্ৰিক্টক অভাৰটেক কৰিয়ে তেওঁ এটা ষ্টেট বা ইণ্টাৰ ডিষ্ট্ৰিক্টত আহিব, চৰি অসম টীমত আহিব পাৰিব, তে প্লেয়াৰখিনি এইটো মূৰত লৈ পেলাই খেলিব লাগিব যে আমি 3-4খন ডিষ্ট্ৰিক্টক পাৰ হৈহে আহিব লাগিব, তো তেওঁলোকে হাৰ্ডৱৰ্ক কৰিব লাগিব আৰু মানে অকল খেলত ফ'কাছ দিব লাগিব, যিহেতু খেলত ফ'কাছ দিয়া মানে তেওঁৰ নিজৰ ফিউচাৰ বা ক্ৰিকেট মানে নিজৰ ফিউচাৰ হোৱা, আগতে মানুহে পঢ়া শুনা কৰিব দিয়ে মাক বাপেকে ল'ৰা ছোৱালীক খেলিব দিয়া নাছিল কাৰণ ফিউচাৰ নাছিল, এতিয়া মাক বাপেকে ল'ৰা ছোৱালীক আগুৱাই দিয়ে কাৰণ এতিয়া ক্ৰিকেটৰ পৰা আটাইতকৈ বেছি ভাল ফিউচাৰ আহি আছে, চ' মই এইটোৱে তেওঁলোকক কওঁ যে যিখিনি নিজৰ টেলেণ্ট আছে সেইখিনি আপোনালোকে তোমালোকে দেখুওৱা আৰু এই চান্সতে মই শুভেচ্ছা দিওঁ যে এই গ'ল্ডেন চান্সটো এৰি দিব নালাগে, যিহেতু এতিয়া আমাৰ ল'ৰা ছোৱালীক কোনোবাই বহাই দিম বুলি ক'লে বহাব নোৱাৰে, তো সেই বস্তুটো তেওঁলোকে সুবিধা ল'ব লাগে, এয়ে মোৰ শুভকামনা থাকিল তেওঁলোকৰ প্ৰতি।